তো হ্যালো গাইজ, আজি হল পোহৰৰ উৎসৱ দীপাৱলী। এতিয়া মই আছোঁ ডিউটিত, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু মোৰ চেনেলৰ তৰফৰ পৰা আজি সকলোকে পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এতিয়া আমাৰ ইয়াত যিখিনি ৰেডি কৰিব লগা আছিল আমি ৰেডি কৰিছোঁ। বোম ফটকাটো ফুটোৱা হোৱা নাই, কিন্তু এইবিলাক দেখিছে মোৰ লগত আমাৰ পেগু আছে, বগৈ আছে, তো ইহঁতে চাকিবিলাক লগাইছে। আগৰ ফালেও আছে চাকিবিলাক, আপোনালোকক দেখাম। এটা ভাল লগা পৰিৱেশ আজি দিনটোত, মানে উৎসাহ উদ্দীপনা আৰু লগতে পোহৰৰ উৎসৱ হিচাপত যিখিনি এটা লাইট আকৰ্ষণ, সেই আকৰ্ষণটোৰ কাৰণে মানসিকভাৱে এটা বিশেষ সকাহ অনুভৱ। এই আমাৰ গগৈয়ে কিবা কৈছে, কি ক'বা? সকলোকে দিৱালী শুভেচ্ছা থাকিল। অ'কে অ'কে, আঁতৰি আছোঁ হ'লেও থানাত এনেকৈ পাতিছোঁ আৰু। থেংক ইউ থেংক ইউ। আমাৰ পেগু, পেগুৱে কিবা ক'ব নেকি তেখেতে? ঠিক আছে বাৰু, সি গুচি গ'ল, একো নাই। অ'কে গাইজ, আমাৰ বিজয় ডিউটিত বহি আছে, আমাৰ ছাৰ বহি আছে, কিবা ক'ব নেকি ছাৰ দেৱালীৰ, দেৱালীৰ কাৰণে কিবা ক'ব নেকি আপুনি? অঁ, দেৱালীৰ শুভেচ্ছা দিছে আমাৰ ছাৰেও। অঁ বিজয়, কিবা ক'বা নেকি? অ'কে অ'কে অ'কে, মোৰ চেনেলত মানে ভিডিঅ'টো যাব। ছাৰে ক্ৰিকেট খেলা চোৱাত ব্যস্ত, তো ভালকৈ গম পোৱা নাই মানে কি ক'ব খুজিছে। তো একো নাই গাইজ, তো এইটো হৈছে আমাৰ থানাৰ সন্মুখৰ ভাগ, আৰু ইয়াতে চাকিবিলাক এনেকৈ লগোৱা হৈছে। আমাৰ শিৱ মন্দিৰ এটা আছে, তো শিৱ মন্দিৰৰ ভিতৰতো দিয়া হৈছে আৰু বাহিৰতো দিয়া হৈছে, এনেকৈ চাকিবিলাক লগাই দিয়া হৈছে। আৰু এয়া হৈছে মেইন গেট, এয়া হৈছে আমাৰ দীপাৱলীৰ চাকি লগোৱা সন্মুখৰ ভাগৰ পৰা এনেকুৱা দেখি। তো গাইজ এয়াই আছিলে, তো সকলোকে মোৰ ফালৰ পৰা হিয়া পৰা শুভেচ্ছা থাকিল লাইট ফেষ্টিভেল দিৱালীৰ। তো সকলোৰে জীৱনটো যেন উজ্জ্বল আৰু সকলোৰে যে ভাল হয় তাৰে কামনা কৰিলোঁ। লগতে যদি কিবা থাকে মোক চেনেলটোৰ দ্বাৰা কমেণ্ট কৰিব। আৰু ৰিচেণ্টলি মোৰ চেনেলটোত ৱাচ টাইম কমপ্লিট হ'ব গৈ আছিল, আৰু ইউটিউবৰ ফালৰ পৰা এটা মেছেজ আহিছে মোৰ ইমেইলত, আৰু 1000 ছাবস্ক্রাইবাৰ কমপ্লিটো হৈছে, হয়তো মনিটাইজেশ্যন হৈ যাব গাইজ। তো আপোনালোকৰ অলপ সঁহাৰি লাগে, ভিডিঅ'বিলাক চাব আৰু কমেণ্ট কৰিব, আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাজেষ্ট নিশ্চয় কৰিব। যদি কিবা জনাবলগীয়া থাকে, কেনেকৈ ভিডিঅ' বনালে ভাল হয়, কি কি টপিকৰ ওপৰত ভিডিঅ' বনালে ভাল হয়, তো এইবিলাক জনালে মই নিশ্চয় আনন্দিত হ'ম। থেংক ইউ গাইজ, হ'প ইউ এনজয় দিছ ভিডিঅ'। অ'কে, বাই বাই, হেপী দীপাৱলী।